Hello guys, আজি আমি social justiceৰ যেটো ওমেন চেপ্টাৰটো আমি পঢ়ি আছিলো সেই চেপ্টাৰটো আজি আমি শেষ কৰিম পঢ়ি ঠিক আছে আজি এই টপিক কেটামান বাকি আছিল দুই তিনটা টপিক বাকি আছিল সেইকেটা আমি আজি পঢ়িবলৈ ওলাইছো প্ৰথম টপিকটো আছে আন্ডাৰষ্টেণ্ডিং জেন্ডাৰ ইকুইটি এণ্ড ওমেনছ এম্পাৱাৰমেণ্ট ইয়াৰ ওপৰত ইউপিএসসি 2024 চনত কোৱেশ্চন সুধি গৈছে ঠিক আছে Defining the concepts gender equality. Gender equality refers to the state in which individuals of all genders have equal rights, responsibilities and opportunities. So gender equality nu ki ami already পঢ়ি আইছো তথাপিও ডেফিনেশন তো দি দিছে যে জেন্ডাৰ ইকুৱেলিটি হৈছে এখন সোসাইটিত যিমানবোৰ ইন্ডিভিজুৱেল আছে এখন দেশত যিমানবোৰ ইন্ডিভিজুৱেল আছে ৰেসপেক্টিভ অল জেন্ডাৰ্স ঠিক আছে যিমান জেন্ডাৰ আছে সকলো আমি কি পাব লাগিব ইকুয়াল রাইটস পাব লাগিব রেসপন্সিবিলিটি পাব লাগিব অপরচুনিটি পাব লাগিব ইট ইমপ্লাইজ দ্যাট দ্য রাইটস অফ ইন্ডিভিজুয়ালস আর নট ডিটারমাইন্ড বাই দেয়ার জেন্ডার ensuring that everyone can access resources and opportunities without discrimination ঠিক আছে this concept is a fundamental human right and a cornerstone for sustainable development কাৰণে আমি কি কৰিব লাগিব জেন্ডাৰ ইকুৱেলিটি আনিব লাগিব ঠিক আছে কেৱল লৰাখিনি পঢ়ালে নহব ছোৱালীখিনিকো পঢ়াৰ ক্ষেত্ৰত আগবঢ়াই নিব লাগিব তেতিয়াহে তেওঁলোকে জব অপৰচুনিটি পাব তেতিয়া তেওঁলোকে দেশৰ ইকনমি বুষ্ট হোৱাত কন্ট্ৰিবিউশন কৰিব পাৰিব ঠিক আছে আৰু জেন্ডাৰ ইকুৱেলিটিটো বৰ্তমান এটা ফান্ডামেন্টাল হিউম্যান ৰাইট হৈ পৰিছে Gender equity is the process of being fair to individuals of all gender ঠিক আছে সকলো জেন্ডাৰৰ প্ৰতি আমি কি হ'ব লাগিব ফেয়াৰ হ'ব লাগিব এনেকুৱা নহয় যে আমি লৰাটোৱে চাকৰি কৰাৰ কাৰণে তাক দুইটাই সমানে 8 ঘণ্টা কাম কৰে কিন্তু লৰা মানুহে কৰে কাৰণে তাক আমি 10000 টকা দিম আৰু ছোৱালীজনীয়ে কাম কৰে কাৰণে তাইক অকমান আন্ডাৰমাইন কৰি পেলাই 8000 টকা দিম তেনেকুৱা ধৰণৰ আনফেয়াৰ প্ৰেক্টিস কৰিলে নহব ফেয়াৰ প্ৰেক্টিস কৰিব লাগিব ঠিক আছে equal work or কাৰণে equal payment দিব লাগিব to ensure fairness strategies and measures are often necessary to compensate for historical and social disadvantages that prevent individuals from operating on a level playing field ঠিক আছে এটা ওমেন বিলাকে level playing field পাইছে না নাই সেইটো আমি চাব লাগিব ঠিক আছে এটা যিবোৰ মেল আছে মেনৰ কাৰণে তো পুৰা ওপেন ফিল্ড আছে তেওঁলোক আগৰ পৰাই তেওঁলোক পঢ়াশুনা ক্ষেত্ৰতে হওক ঠিক আছে জব অপৰচুনিটি ক্ষেত্ৰত হওক তেওঁলোক আগৰ ৰখা হৈছিল ঠিক আছে এটা এই ওমেন বিলাকৰ লগত কি হৈছিল হিষ্টৰিকেল এণ্ড সোশ্যাল ডিসএডভান্টেজ থকা গ্ৰুপ বুলি কৈছে তেওঁলোক হিষ্টৰিকেলি এখন ঘৰত বিয়া হোৱাৰ আগতে যিখন ঘৰত আছিল তাৰ ৰখা হৈছিল ঠিক আছে বিয়া হোৱাৰ পিছত তেওঁলোকে সেই বেলেগখন ঘৰত যাবলগীয়া হৈছিল সেই ঘৰ গৈ পেলাই যিখন চাৰিবে আছে চাৰিবেৰ ভিতৰত আবদ্ধ হৈ থাকিব লাগিছিল ঠিক আছে আৰু বিয়া হোৱাৰ আগতেও যদি আমি দেখিবলৈ পাইছো কিছুমান ওমেনে জব কৰিছিল তেওঁলোকে বিয়া হোৱাৰ পিছত নিজৰ ফ্যামিলিটো কেয়াৰ ল'বৰ কাৰণে জব এৰি দিব লগা হৈছিল ঠিক আছে এনেকুৱা ধৰণৰ আমি দেখিবলৈ পাইছো যত ওমেন বিলাকে প্ৰায় কম্প্ৰমাইজ কৰিবলৈ দেখিবলৈ পোৱা গৈছিল বিয়া হোৱাৰ আগতে ঘৰৰ যিকেটা ডাঙৰ ল'ৰা সেইকেটা পঢ়িবলৈ পঠিয়ে তাৰছত যিবিলাকে জব কৰে আনকি নিজৰ যিবোৰ সিবলিং আছিল ইয়ংগাৰ সিবলিং আছিল তেওঁলোকক কেয়াৰ কৰিবৰ কাৰণে কি গৈছিল ছোৱালীকেজনী পঢ়াশুনা স্কুলৰ নামটো কটাই দিছিল তো পঢ়াশুনা অপৰচুনিটিৰ পৰা দূৰত ৰখা হৈছিল আৰু পঢ়াশুনা কৰি পেলানো কি কৰিবি তহঁতৰ এনে বিয়াই দিব লাগিব তেনেকুৱা ধৰণৰ এটা মাইন্ডছেট দেখিবলৈ পোৱা গৈছিল ঠিক আছে এইবোৰ হিষ্টৰিকেলি প্ৰেক্টিস কৰা হৈছিল আৰু লাহে লাহে কি হৈছিল ওমেনৰ সেই সেকশনটো সোসাইটিত ডিসএডভান্টেজ হ'বলৈ ধৰিলে শিক্ষাৰ পোহৰৰ পৰা যদি আঁতৰত ৰখায় তেনেহলে তেওঁলোক লাহে লাহে সোসাইটিত তেওঁলোকৰ ষ্টেটাছটো নিম্নগামী হ'বলৈ আৰম্ভ হৈছিল কিন্তু আজিকালি আমি দেখিছো শিক্ষাৰ পোহৰ তেওঁলোকক দিয়া হৈছে সেই শিক্ষাৰ পোহৰ তেওঁলোক আগুৱাই আহিছে ঘৰৰ যি চাইবাৰৰ ভিতৰত আবদ্ধ হৈ আছিল সেই সোশ্যাল বেৰিয়াৰৰ পৰা ওলাই আহিছে ঠিক আছে তেওঁলোকে জব কৰিবলৈ লৈছে আৰু আমাৰ মাহঁতো আমি দেখিবলৈ পাওঁ মাহঁতো যেহেতু এটা লিমিটলৈকে এডুকেশ্যন লাভ কৰিছিল তথাপিও তেওঁলোকৰ এতিয়া আত্মসহায়ক গোটৰ দৰে তেনেকুৱা ধৰণৰ ব্যৱস্থা আছে য'ত তেওঁলোকে নিজকে এটা নিজৰ কি কৰিব পাৰে গাঁৱৰ মহিলাখিনি একলগ হৈ পেলাই আত্মসহায়ক গোট খুলিবলৈ পায় তাত তেওঁলোকে নিজৰ বিজনেছ ষ্টাৰ্ট কৰিব পাৰে চৰকাৰে সেই ক্ষেত্ৰত তেওঁলোকক যথেষ্ট সহায় কৰিছে ৰিসেন্টলি আমি দেখিছিলোঁ মহিলা উদ্যমিতা আঁচনি আত্মসহায়ক গোটবোৰৰ কাৰণে লৈ আছিল ড্ৰোন দিদি স্কিম ঠিক আছে লাখপতি দিদি স্কিম এনেকুৱা ধৰণৰ স্কিমবোৰে সেই আত্মসহায়ক গোটত থকা মহিলাবিলাকক কি কৰিছে লিভলিহুড দিছে ঠিক আছে তেওঁলোকক এণ্টাৰপ্ৰেনাৰ কৰিবৰ কাৰণে সুবিধা দিছে তেওঁলোকৰ নিজৰ ওপৰত এটা বিশ্বাস আহিছে যে হয় আমি ইকনমি বুষ্টৰ ক্ষেত্ৰত নিজৰ কন্ট্ৰিবিউশনটো আগবঢ়াব পাৰোঁ ঠিক আছে গতিকে তেওঁলোকে নিজৰ সেলফ ওৰ্থটো তাত বিচাৰি পাইছে ঠিক আছে তাতকৈ ডাঙৰ কথা একোৱে হ'ব নোৱাৰে
Women's empowerment involves enhancing the capacity of women to make choices and transform those choices into desired actions and outcome. তো women বিলাকক আমি বিভিন্ন choice দিব লাগিব ঠিক আছে আগতে সমাজত তেওঁলোকৰ choiceবোৰ লিমিটেড আছিল এতিয়া তেওঁলোকক আমি কি কৰিব লাগিব choiceবোৰ দিব লাগিব তেতিয়াহে desired outcome পোৱা যাব It encompasses increasing women's access to resources decision making opportunities enabling them to participate fully in all aspects of life লাইফৰ প্ৰতিটো যিখিনি সেকশন আছে প্ৰতিটো এসপেক্টতে তেওঁলোকে যাতে fully participate কৰিব পাৰে তেওঁলোকক হেকাৰণে আমি ৰিসোৰ্সও দিব লাগিব আৰু অপৰচুনিটি আগবঢ়াব লাগিব Importance of integrating gender concerns in program design and implementation Promoting inclusivity and fairness by acknowledging and addressing the defined needs and challenges faced by various genders, programs can ensure equitable access and participation. ঠিক আছে যিবোৰ program designing চলি আছে আৰু implementation চলি আছে তাত আমি gender concernবোৰ integrate কৰিব লাগিব ঠিক আছে এটা ওমেন বিলাকৰ তেওঁলোকৰ ডিফাইন নিড থাকে এটা যেটা পলিসি ফৰ্মুলেশন কৰিব তেওঁলোকৰ যেটো পইণ্ট অফ ভিউ আছে সেইখিনি আমি চালিজাৰি চাব লাগিব ঠিক আছে তেওঁলোকৰ পৰা ফিডবেক ল'ব লাগিব যে ডিসিশন মেকিং প্ৰসেছবোৰ আছে তাত তেওঁলোকক অন্তৰ্ভুক্ত কৰিব লাগিব ঠিক আছে তেওঁলোকৰ বিভিন্ন নিড আৰু চ্যালেঞ্জেছবোৰ আমি এড্ৰেছ কৰিব লাগিব একনলেজ কৰিব লাগিব ঠিক আছে তেতিয়াহে সেই প্ৰগ্ৰামবিলাকে কি হ'ব ইকুইটেবলি সকলোকে আগবঢ়াই নিব Enhancing effectiveness, programs that consider gender dynamics are more likely to achieve their objective as they are tailored to specific contexts and realities of all participants. ঠিক আছে Addressing historical disparities, integrating gender concerns helps to rectify past inequalities and prevent the perpetuation of discrimination. এটা হিষ্টৰিকেলি কি হৈছিল ওমেন বিলাকক ঘৰতে সোমাই ৰখা হৈছিল তেওঁলোকৰ ডিসএডভান্টেজ গ্ৰুপৰ পৰিণত হৈছিল গতিকে সেই ধৰণৰ প্ৰেক্টিছবোৰ আজিকালি দিনত নাইকিয়া কৰিব লাগিব পাষ্টৰ পৰা যিখিনি ইনইকুৱেলিটিছ আছিল তেওঁলোকৰ মাজত সেইখিনি নাইকিয়া কৰিব লাগিব ঠিক আছে এটা সেইকাৰণে জেন্ডাৰ বাজেটো আমি দেখিবলৈ পাইছো ওমেন বিলাকৰ ৰিলেটেড লৈ পেলাই বাজেটে কৈছে বাজেট এলোকেশন কৈছে তেওঁলোকৰ কাৰণে ফান্ড এলোকেশন কৰা দেখিবলৈ পোৱা যায় জেন্ডাৰ বাজেটৰ কনসেপ্ট অন্তৰ্ভুক্ত কৰা হৈছে ঠিক আছে and prevent the perpetuation of discrimination আৰু যিবোৰ ডিসক্ৰিমিনেশন হৈছে ওমেনছৰ এগেইনষ্টত সেইবোৰ আমি নাইকিয়া কৰিব লাগিব এলিমিনেট কৰিব লাগিব প্ৰিভেনশন কৰিব লাগিব Fostering empowerment programs that actively promote gender equity contribute to the empowerment of marginalized groups particularly women by providing them with the tools and opportunities to succeed ensuring sustainability gender sensitive programs are more sustainable in the long term as they build inclusive communities that value and utilize the contributions of all members. ঠিক আছে গতিকে আমি যিবোৰ প্ৰগ্ৰাম আমি সেইবোৰ জেন্ডাৰ সেনসিটিভ প্ৰগ্ৰাম আনিব লাগিব ওমেনৰ লগত ৰিলেটেড প্ৰগ্ৰাম আনিব লাগিব ঠিক আছে এটা এটা দেখিবলৈ পোৱা গৈছিল যিবোৰ এটা ৰাজ্যসভা আমি কি বুলি কওঁ চেয়াৰম্যান বুলি কওঁ ৰাইট এই চেয়াৰম্যান কিছুমান টাৰ্মটো যিটো আছে সেই টাৰ্মটো চেঞ্জ কৰি দিয়া হৈছে চেয়াৰম্যান বুলি ক'লে নহ'ব এটা তুমি চেয়াৰ পাৰসন বুলি ক'ব লাগিব চেয়াৰম্যান বুলি কৈ দিলে সেইটো জেন্ডাৰৰ ফালৰ পৰা কোন ষ্টেৰিঅটাইপ কৰি দিয়া হৈছে যেন চেয়াৰম্যান মানে মেন হ'লে চেয়াৰম্যান হ'ব পাৰে নেকি সেই চেয়াৰম্যান পোষ্টত মহিলাটো যাব পাৰে গতিকে সেইটো চেয়াৰ পাৰসন কৰি দিয়া আছে এনেকুৱা ধৰণৰ কিছুমান টাৰ্ম আছে যিবোৰ আজিকালি চেঞ্জেছ হোৱা দেখিবলৈ পোৱা গৈছে আৰু সেইটো কিহৰ কাৰণে কাৰণ জেন্ডাৰক লৈ পেলাই সেনসিটিভিটি আহিছে সেইকাৰণে এইবোৰ কৰা হৈছে Empowering women through equal access to opportunities and dismantling patriarchal barriers is crucial. যিবোৰ patriarchal barriers আছে সেইবোৰ dismantling কৰিব লাগিব ঠিক আছে ঘৰখনতো women বিলাকক decision making অন্তৰ্ভুক্ত কৰিব লাগিব তেওঁলোকৰ পইণ্ট অফ ভিউ ল'ব লাগিব তেওঁলোকৰ পাৰ্সপেক্টিভ ল'ব লাগিব ঠিক আছে যেনেকৈ ঘৰখনৰ পৰা ষ্টাৰ্ট কৰিব লাগিব ঘৰখনৰ পিছত সমাজখনলৈ যাব সমাজৰ পিছত ডিষ্ট্ৰিক্টত যাব পঞ্চায়ত লেভেলত যাব বিধানসভা লেভেলত যাব সদনৰ লেভেলত যাব হয়নে নহয় তেতিয়াহে women বিলাকে তাত পাৰ্টিচিপেট কৰিব পাৰিব Societal and governmental support is key to fostering gender equality. Achieving this will lead to a more just and prosperous society. যদি এখন just আৰু prosperous society লাগে তেনেহলে আমি gender equality আনিব লাগিব তাৰ কাৰণে কি হ'ব societal আৰু government supportটো খুব জৰুৰী হৈছে তাৰপিছত আহিব নেক্সট ইম্পৰ্টেণ্ট টপিক এটা আছে সাইবাৰ ক্ৰাইম এগেইনষ্ট ওমেন ওমেন এগেইনষ্টত সাইবাৰ ক্ৰাইমবোৰ আমি দেখিবলৈ পোৱা গৈছে ওমেন এগেইনষ্টত এতিয়া যিবোৰ ছ'চিয়েল মিডিয়া আছে ফেচবুকে হওক ইউটিউব হওক তেওঁলোকৰ এগেইনষ্টত বহুতো এবিউচিভ সাইবাৰ এবিউচৰ দৰে ঘটনা দেখিবলৈ পোৱা গৈছে ঠিক আছে গতিকে সেইবোৰৰ বিষয়ে আমি পঢ়োঁ
Cybercrime, defined as any illegal activity involving technology, poses a significant and growing threat to women in India. এটা আজিকালি কি হৈছে womenৰ against ইমানেই মানে তেওঁলোকৰ এগেইনষ্টৰ যিখিনি ফিজিকেল এবিউজ হৈছিলে ঠিক আছে আগতে 1-to-1 এনেকৈ পাৰ্চন লেভেলত হৈছিলে কিন্তু আজিকালি সেইবোৰ ছ'চিয়েল মিডিয়াতো দেখিবলৈ পোৱা যায় ঠিক আছে এটা হয়তো কিছুমানে 1-to-1 এনেকৈ কথা ক'ব না সাহস নকৰিব পাৰে তেতিয়া আহি পেলাই কি কৰিব ছ'চিয়েল মিডিয়াত যেতিয়া ছোৱালীজনী কিবা এটা প'ষ্ট কৰিব ঠিক আছে বা ফটো এখনে প'ষ্ট কৰিলে বা কিবা এটা প'ষ্ট কৰিলে তাত গৈ পেলাই কমেণ্টৰ পৰা গালি দি থৈ আহিব ঠিক আছে তেনেকুৱা ধৰণৰ চাইবাৰ এবিউচিভ আমি দেখিবলৈ পাইছোঁ বা যেতিয়া দেখিবলৈ পোৱা যায় মষ্ট অফ দি বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ ব্ৰেকআপ হোৱাৰ পিছত বয়ফ্ৰেণ্ডজনে কি কৰে যিখিনি ইণ্টিমেট ফটো আছিলে সেইবোৰ যিবোৰ ছ'চিয়েল মিডিয়াত আছে তাত প'ষ্ট কৰা বা তাত শ্বেয়াৰ কৰিবলৈ দেখিবলৈ পোৱা যায় সেইবোৰ চাইবাৰ ক্ৰাইমৰ অন্তত পৰে ঠিক আছে কেতিয়াবা আকৌ কি হয় ওমেনৰ মৰ্ফ ভিডিঅ'বোৰ বা মৰ্ফ ফটো দেখিবলৈ পোৱা যায় ঠিক আছে তেনেকুৱা ধৰণৰ মৰ্ফ ভিডিঅ' মৰ্ফ ফটোবোৰ এইবোৰ শ্বেয়াৰ কৰি পেলাই সেই ওমেনগৰাকীক বদনাম কৰাৰ চেষ্টা দেখিবলৈ পোৱা যায় এইবোৰ চাইবাৰ ক্ৰাইমৰ অন্তত পৰে হয়নে নহয় তো সেইবোৰ দিনক দিনে এতিয়া দেখিবলৈ বেছিকৈ পোৱা হৈছে কাৰণ আজিকালি জামানা আছে ডাটা ছ'চিয়েল মিডিয়াৰ জামানা গতিকে এতিয়া এই ছ'চিয়েল মিডিয়াটো ওমেনৰ এগেইনষ্টত ক্ৰাইমবোৰ দেখিবলৈ পোৱা গৈছে A 2021 report by the National Crime Records Bureau NCRB revealed a 35% increase in cybercrime against women compared to the previous year, highlighting the urgency of addressing this issue. ঠিক আছে There are types of cybercrime against women. Cyber stalking. It is defined as the use of email, direct messaging, or other electronic means to harass, scare, or threaten someone with physical harm. ঠিক আছে Cyber stalking. তোমাক তুমি চিনি কৰি নোপোৱা তোমাক ফ'ল' কৰি ল'ব বা হোৱাটছআপত মেছেজ কৰি থাকিব বা ফেচবুক ইনষ্টাগ্ৰামত মেছেজ কৰি দিব তোমাক ফ'ল' কৰি দিব তো তেনেকুৱা ধৰণৰ চাইবাৰ ষ্টকিং ঠিক আছে তোমাৰ যিটো ছ'চিয়েল মিডিয়া প্ৰফাইল আছে সেইটো ষ্টক কৰি থাকিব পাৰে তুমি ক'ত গৈছা কি নাই ৰিচেণ্ট যিবোৰ পষ্ট সেইবোৰ ষ্টক কৰি থাকিব পাৰে ঠিক আছে কি ঠিক কেতিয়াবা ক'ৰবাত তোমাক কিডনেপো কৰি দিব পাৰে বা বেলেগ কিবা ইণ্টেনশ্যনো বেয়া ইণ্টেনশ্যনো থাকিব পাৰে Cyber defamation, the publication of false and wrong statements about an individual or person in cyberspace that can damage their reputation. গতিকে এনেকুৱা ধৰণৰ যেনে ফল্ছ ষ্টেটমেণ্ট দি থাকে হ'ল ৰং ষ্টেটমেণ্ট দি থাকে বা মব ফটোবোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি থাকে তেন্তে সেই মানুহজনৰ কি হ'ব যিটো ৰেপুটেশ্যন আছে সেইটো ডেমেজ কৰে ঠিক আছে এনেকুৱা ধৰণৰ চাইবাৰ ডিফেমেশ্যনৰ কেছ দেখিবলৈ পোৱা যায় চাইল্ড পৰ্নোগ্ৰাফি কেছ দেখিবলৈ পোৱা যায় এজ পাৰ দি NCRB ৰিপৰ্ট 2,188 cases of child pornography were registered in India in 2021 only. 2021 চনৰ বৰ্ষটোতে 2,188টা চাইল্ড পৰ্নোগ্ৰাফি কেছ দেখিবলৈ পোৱা গৈছে ঠিক আছে বৰ্তমান ইণ্ডিয়া চাইল্ড পৰ্নোগ্ৰাফিৰ পৰা বেন কৰা হৈছে সেইবোৰ শ্বেয়াৰ কৰা ৰেকৰ্ডিং কৰা সেইবোৰ সম্পূৰ্ণৰূপে বেন হৈ আছে আৰু যদি কোনোবা সেইটো কৰিছে তেন্তে ইলিগেল আৰু তাৰ এগেইনষ্টত পানিছমেণ্টৰ ব্যৱস্থা আছে ঠিক আছে লিগেল একশ্যন লোৱা হ'ব highlighting the disturbing prevalence of this crime ঠিক আছে এটা খুব ডিষ্টাৰ্বিং ক্ৰাইম হয় এটা চাইল্ড পৰ্নোগ্ৰাফি তো সেই চাইল্ডবিলাকে হয়তো গমো নাপায় যে তেওঁলোকৰ লগত কি চলি আছে কি ঘটনা হৈ গৈছে ঠিক আছে চাইল্ডবিলাকৰ লগতো কেতিয়াবা ছেক্সুৱেল এবিউচৰ দৰে ঘটনাবোৰ হৈ যায় তো সেই সময়ত সেই চাইল্ডগৰাকী হয়তো বুজি নাপায় যে তেওঁলোকৰ কি ঘটনা হৈ গ'ল বা তেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চবোৰ কিন্তু লাহে লাহে যেতিয়া তেওঁলোকে ডাঙৰ হ'ব যেতিয়া গম পাব যে মোৰ লগতো এনেকুৱা ছেক্সুৱেল এবিউচৰ ঘটনা হৈ গৈছিলে সৰুতে খালি মই তেতিয়া বুজিহে পোৱা নাছিলোঁ তো সেই সময়ত সেই চাইল্ডবোৰৰ কাৰণে খুব ট্ৰমা হৈ যায় ঠিক আছে আৰু সৰুতে যেতিয়া চাইল্ডবোৰৰ লগত এনেকুৱা ঘটনা হয় তেওঁলোকৰ খুব ট্ৰমাৰ মাজেদি যাবলগীয়া হয় গতিকে সেইবোৰ ৰোধ কৰাটো খুবেই প্ৰয়োজনীয় Cyberbullying, defined broadly as act of using information and communication technology to intimidate, harass, or cause emotional distress. Cyberbullying, এইবিলাক তোমাৰ পোষ্টত কমেণ্ট কৰি থাকিবহি বুলি কৰি থাকিবহি তোমাক ঠিক আছে গালি দি থাকিবহি এইবোৰ চাইবাৰ বুলিঙৰ আণ্ডাৰত পৰে লিগেল ফ্ৰেমৱৰ্ক এটা লিগেল ফ্ৰেমৱৰ্কত কি হ'ল আমাৰ IT এক্টখন আহিছিলে ইনফৰমেশ্যন টেকনলজি এখন কেতিয়া আহিছিলে 2000 ইয়েৰটোত আহিছিলে ঠিক আছে 2000 চনত ইনফৰমেশ্যন টেকনলজি এক্টখন আহিছিলে তাৰ কিছুমান প্ৰভিজন দিয়া আছে Chapter 11 deals with the offenses like tampering with computer system. Section 65 covers hacking into computer system. ঠিক আছে Section 66 prohibits publishing obscene information electronically. ঠিক আছে এটা কোনোবাই যদি যিবোৰ অবসিন ইনফৰমেশ্যন আছে সেইবোৰ ইলেক্ট্ৰনিক মিডিয়াৰ মাধ্যমত মানে পাব্লিছ কৰিব নোৱাৰে সেইটো প্ৰহিবিট কৰি থৈ দিছে কম্পিউটাৰ চিষ্টেমটো হেকিং কৰিব নোৱাৰে সেইবোৰ আনকি কভাৰ কৰি থৈ দিছে ঠিক আছে কম্পিউটাৰ চিষ্টেমৰ লগত টেম্পাৰ কৰিব নোৱাৰে Section 67 addresses unauthorized access to protected system
এণ্ড আনথৰাইজ এক্সেছবোৰ হেৰি গৈছে প্ৰটেক্টেড ছিষ্টেমৰ ৰেষ্ট্ৰিক্টটো থৈ দিছে ছেকশ্যন 70 ডিলছ উইথ ব্ৰিচ অফ কনফিডেন্স এণ্ড প্ৰাইভেচি যিটো অনলাইনতো যিটো প্ৰাইভেচি আছে ৰাইট টু প্ৰাইভেচি সেইটো ছ'চিয়েল মিডিয়া মাধ্যমতো বজাই ৰাখিব লাগিব ঠিক আছে সেই প্ৰাইভেচিটো ছ'চিয়েল মিডিয়াটো ব্ৰেক কৰিব নোৱাৰে ষ্টপ কৰি ৰাখিব সেইটো প্ৰাইভেচি ব্ৰেক কৰা হৈছে ন ৰেমেডিয়েল মেজাৰ্ছ ৰিপৰ্টিং ভিক্টিমছ কেন ৰিপৰ্ট চাইবাৰ ক্ৰাইমছ টু দ্য অল দ্য নিয়েৰেষ্ট চাইবাৰ চেল অৰ পুলিচ ষ্টেচন ঠিক আছে চাইবাৰ ক্ৰাইমবোৰ ৰিটাৰ্ণকৈ ৰিপৰ্ট কৰিব পাৰে পুলিচ ষ্টেচন ৰেকৰ্ড কৰিব পাৰে তাৰ ৰিপৰ্ট কৰিব পাৰে বা চাইবাৰ চেলৰ ৰিপৰ্ট কৰিব পাৰে এননমাছ ৰিপৰ্টিং ঠিক আছে যোনে ৰিপৰ্টিং কৰিব তেওঁৰ আইডেণ্টিটিটো গোপনে ৰখা হ'ব ঠিক আছে এননমাছকৈ তেওঁলোকে ৰিপৰ্ট কৰিব পাৰে নেশ্যনেল চাইবাৰ ক্ৰাইম ৰিপৰ্টিং পৰ্টেল cybercrime.government.in সেইটো যি থাকিব নেশ্যনেল চাইবাৰ ক্ৰাইম ৰিপৰ্টিং পৰ্টেল ইট এলাউজ এননমাছ কমপ্লেইনছ ঠিক আছে তো সি এননমাছ কমপ্লেইনবোৰ এলাউ কৰে তাৰ কিছুমান ছাকচেছফুল ইনিচিয়েটিভ আছে চাইবাৰ নাৰী শক্তি প্ৰগ্ৰেম সেইটো মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ওমেন আৰু চাইল্ড ডেভেলপমেণ্টৰ কাৰণে কি কৰিছে এটা মিনিষ্ট্ৰীয়ে খুলি দিছে ঠিক আছে মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট সি কি কৰিছে চাইবাৰ নাৰী শক্তি প্ৰগ্ৰেমটো ষ্টাৰ্ট কৰিছে ইট এইমছ টু এম্পাৱাৰ ওমেন উইথ ডিজিটেল লিটাৰেচি স্কিল তো ওমেনবিলাকক কি কৰিব ডিজিটেল লিটাৰেচি স্কিলটো তেওঁলোকে প্ৰভাইড কৰিব তাৰপিছত আহিব ৰক্ষা বন্ধন ইনিচিয়েটিভ আজি এতিয়া 9 আগষ্ট আজিৰ দিনটো ৰক্ষা বন্ধনৰ দিন আপোনাক সকলোকে ৰক্ষা বন্ধনৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ ঠিক আছে তো সেই ৰক্ষা বন্ধন ইনিচিয়েটিভ এটাও ষ্টাৰ্ট কৰিছে চাইবাৰ পিছ ফাউণ্ডেশ্যন সেই ফাউণ্ডেশ্যনটো কি কৈছে ৰক্ষা বন্ধন ইনিচিয়েটিভটো আনিছে ইট প্ৰভাইডছ লিগেল এণ্ড চাইক'লজিকেল ছাপৰ্ট টু ভিক্টিমছ অফ চাইবাৰ ক্ৰাইম ঠিক আছে তো চাইবাৰ ক্ৰাইমত যিবোৰ ভিক্টিম আছিলে সিহঁতক লিগেলি আৰু চাইক'লজিকেলি ছাপৰ্ট আগবঢ়াব দ্য চাইবাৰ সুৰক্ষা পৰ্টেল বাই মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ তো মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছো ইয়াত ইনভলভ হৈ গৈছে তো ইয়াৰ গুৰুত্বটো ইয়াৰ পৰাই গম পোৱা যায় চাইবাৰ ক্ৰাইমৰ গুৰুত্বটো মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছে কি দিছে চাইবাৰ সুৰক্ষা পৰ্টেল ইট প্ৰভাইডছ এ চেণ্ট্ৰেলাইজ প্লেটফৰ্ম ফৰ ৰিপৰ্টিং চাইবাৰ ক্ৰাইম ঠিক আছে দ্য মহাৰাষ্ট্ৰ চাইবাৰ পুলিচ ষ্টুটি ইনিচিয়েটিভ ৰেজেছ এৱাৰনেছ এবাউট চাইবাৰ ক্ৰাইম এমং য়ং গাৰ্লছ এণ্ড এনকাৰেজেছ ৰিপৰ্টিং তো য়ং যিবোৰ গাৰ্ল আছে তেওঁলোকৰ মাজত এৱাৰনেছ আনিছে তো তেওঁলোকৰ কাৰণে মহাৰাষ্ট্ৰ চাইবাৰ পুলিচে ষ্টুটি নামৰ এটা ইনিচিয়েটিভ আৰম্ভ কৰিছে তাৰ আণ্ডাৰত য়ং গাৰ্লবিলাকক এৱাৰনেছ আনিছে চাইবাৰ ক্ৰাইমবোৰৰ প্ৰতি আৰু সেই চাইবাৰ ক্ৰাইমবোৰ এনকাৰেজ কৰিছে যে তেওঁলোকে সেইবোৰ ৰিপৰ্ট কৰক ঠিক আছে ৱে ফৰৱাৰ্ড কিছুমান দিছে ফাষ্ট ট্ৰেক চাইবাৰ কোৰ্টছ ঠিক আছে এষ্টাব্লিছ ডেডিকেটেড কোৰ্টছ ফৰ স্পীডি ট্ৰায়েলছ ইন চাইবাৰ ক্ৰাইম কেছেছ চাইবাৰ ক্ৰাইম যিবোৰ কেছ আছে সেইবোৰ যদি স্পীডি ট্ৰায়েল হওক ঠিক আছে আমি অলৰেডি জানো আমাৰ যিবোৰ কোৰ্ট আছে হাই কোৰ্ট আছে সুপ্ৰিম কোৰ্ট আছে অলৰেডি তাত বহুতবোৰ কেছেছবোৰ পেণ্ডিং হৈ থাকে এইবোৰ ট্ৰায়েল চলোতে বহুত টাইম লাগি যায় তাৰিখ মই দেখিয়ে থাকোঁ সুপ্ৰিম কোৰ্টতে নাই কমেও 5 কৰোৰ কেছেছ পেণ্ডিং হৈ আছে ৰাইট তো এনেকুৱা ধৰণৰ যিবোৰ চাইবাৰ ক্ৰাইম কেছেছ আছে সেইবোৰ কোৰ্টলৈ গ'লে বহুত টাইম লাগিব সেইবোৰ ছল্ভ হওঁতে ঠিক আছে ন্যায় পাওঁতে জাষ্টিছ পোৱা ডিলে হৈ যাব জাষ্টিছ ডিলেইড ইজ জাষ্টিছ ডিনাইড আমি পঢ়িবলৈ পাইছোঁ এনেকুৱা ধৰণৰ কোৰ্টবোৰ পাইছোঁ তাৰ ওপৰত এছেও আহে কুৱেশ্যনো আহে ৰাইট সেইবোৰ আমি জুডিচিয়েৰীৰ বিষয়ে ভালকৈ পলিটি ছাবজেক্টত ডিছকাছ কৰিম তো সেই চাইবাৰ ক্ৰাইম কেছেছবোৰ যিবোৰ স্পীডি ট্ৰায়েল হ'বৰ কাৰণে কি কৰিছিলে এটা ডেডিকেটেড চাইবাৰ কোৰ্ট বনাবৰ কাৰণে তেখেতে ছাজেশ্যন দিছে ষ্ট্ৰেংথেন পলিচিং ট্ৰেইন ল' এনফৰ্চমেণ্ট ইন ডিজিটেল ফৰেনচিক্স এণ্ড চাইবাৰ ইনভেষ্টিগেশ্যন যিবোৰ ল' এনফৰ্চমেণ্ট আছে পুলিচ আছে সিহঁতক ডিজিটেল ফৰেনচিকত চাইবাৰ ইনভেষ্টিগেশ্যনত কি কৰিব লাগে তেওঁলোকক ট্ৰেইনিং দিব লাগে তেওঁলোকৰ কেপাচিটি বিল্ডিং কৰিব লাগে নেশ্যন ৱাইড এৱাৰনেছ লঞ্চ মাছ কেম্পেইনছ অন চাইবাৰ ছেফটি ৰিপৰ্টিং টুলছ এণ্ড লিগেল ৰাইটছ এতিয়া নেশ্যন ৱাইড এৱাৰনেছ এটা আনিব লাগে মানুহে গমেই নাপায় চাইবাৰ ক্ৰাইমবোৰো কি আছে টাইপছবোৰ কি গমেই নাপায় চাইবাৰ ক্ৰাইম যদি কাৰোবাৰ লগত হৈছে তেনেহ'লে তাৰ এগেইনষ্টত কি ৰিপৰ্টিং কৰিব লাগিব সেইবোৰ গমেই নাপায় গতিকে সেই চাইবাৰ ছেফটিৰ ওপৰত কেম্পেইন কৰক ৰিপৰ্টিং টুলবোৰৰ ওপৰত লিগেল ৰাইটছবোৰৰ ওপৰত এখন কেম্পেইন কৰি নেশ্যন ৱাইড এটা এৱাৰনেছ আনা জৰুৰী আছে ডিজিটেল লিটাৰেচি ফৰ ওমেনৰ কাৰণে ডিজিটেল লিটাৰেচিও লাগিব provide training to help women safely navigate digital spaces ঠিক আছে তাৰপিছত আমি আগবাঢ়োঁ মেৰিটেল ৰেপৰ ওপৰত টপিক এটা দিছে সেইটো যিহেতু নিউজত চলি আছিলে মেৰিটেল ৰেপ অলছ' ন'ন এজ দ্য স্পাউচুৱেল ৰেপ It encompasses any acts of non-consensual sexual intercourse within a marriage. It is crucial to emphasize that consent, not the presence of physical violence, is the defining factor. ঠিক আছে তো ইয়াত বিয়া পতাৰ পিছত কি হ'ল যেতিয়া মেৰিজৰ পিছত হাজবেণ্ড আৰু ৱাইফৰ মাজত ছেক্সুৱেল ইণ্টাৰক'ৰ্চ হয় সেইটো তোমাৰ যদি নন কনচেনচুৱেল হয় তেতিয়া তাক মেৰিটেল ৰেপ বুলি কোৱা হয়
ঠিক আছে এটা সেক্সুৱেল ইণ্টাৰকোৰ্স হ'বৰ কাৰণে কি হাজবেণ্ড আৰু ৱাইফ দুয়োগৰাকীৰ মাজত কনসেন্ট থাকিব লাগিব সহসন্মতি মতেহে সেক্সুৱেল ইণ্টাৰকোৰ্সত হ'ব কেতিয়াবা সেই ৱাইফগৰাকীৰ হয়তো সহসন্মতি নাথাকিব পাৰে কনসেন্ট নাথাকিব পাৰে তথাপিও যদি সেই হাজবেণ্ডগৰাকীয়ে জোৰ জবৰদস্তি তেওঁলোকৰ সেক্সুৱেল ইণ্টাৰকোৰ্সত সেক্সুৱেল ইণ্টাৰকোৰ্স কৰিব বিচাৰে তেনে সেইটো মেৰিটেল ৰেপত ধৰা হ'ব ঠিক আছে While modern legal and ethical frameworks recognize marital rape as a form of sexual violence, acknowledging the historical perception of marital intercourse as a spousal right provide context for ongoing legal and social reform. So, কিছুমান legal আৰু ethical frameworkৰ আণ্ডাৰত যিটো marital rape আছে সেইটো sexual violence এটা form বুলি ধৰা হৈছে ঠিক আছে এটা ইয়াত কৈছে নেশ্যনেল ফেমিলি হেল্থ সাৰ্ভে ডাটাটোত কৈছে যে যিমানবোৰ সেক্সুৱেলি এবিউজ মেৰিড ওমেন আছে তাত পাৰ্পিট্ৰেটৰ কোন হয় হাজবেণ্ডগৰাকী হয় ঠিক আছে বৰ্তমান 82% অফ কাৰেণ্ট হাজবেণ্ড তেওঁলোকে কি কৰে নিজৰ ৱাইফক সেক্সুৱেলি হেৰেছ কৰে ঠিক আছে তাৰপিছত আহিব এতিয়া why criminalizing marital rape in India is important কিয় কাৰণে marital rape টো ক্ৰিমিনালাইজ কৰিব লাগে এটা কিন্তু ইণ্ডিয়াৰ marital rape টো এটা ক্ৰাইম নহয় কিন্তু ঠিক আছে estimates from the third and fourth rounds of the National Family Health Survey to কৈছে it revealed that the prevalence percentage of intimate partner violence যিকেইজন intimate partner আছে তো তেওঁলোকে যিটো violence কৰে তাৰ সংখ্যা দিনে দিনে বাঢ়ি গৈ আছে ঠিক আছে womenৰ againstত intimate partner বুলে যিটো violence কৰে sexual violence কৰে তাৰ পৰিমাণটো বাঢ়ি গৈ আছে The survey held in 2019 and 20 National Family Health Survey 5 he suggest কৈছিলে 1 in 3 women in India aged from 18 to 49 experience spousal violence গতিকে 18 পৰা 49 বছৰ বয়সৰ যিখিনি বিয়াপতা মহিলা আছে তাত তিনিগৰাকী বিয়াপতা মহিলাৰ ভিতৰত এগৰাকী মহিলা কি কয় স্পাউচাল ভায়োলেন্সৰ সন্মুখীন হ'বলগীয়া হয় ঠিক আছে তিনিগৰাকী মহিলাৰ ভিতৰত এগৰাকী লোকৰ সেক্সুৱেল ভায়োলেন্সৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে তাৰ ভিতৰত কি হৈছে বহুত কম সংখ্যক মহিলাই কি কৰে সেই সেক্সুৱেল ভায়োলেন্সৰ এগেইনষ্টত নিজৰ হাজবেণ্ডৰ এগেইনষ্টত ৰিপৰ্ট কৰে ঠিক আছে তো এইটো এটা কমন নৰ্ম হৈ গৈছে বিয়া পতাৰ পিছত কিয়েকে যি কৰে এনেকুৱা হৈছে বিয়া পতাৰ পিছত ৱাইফগৰাকী হাজবেণ্ডৰ সম্পত্তিৰ নিচিনা হৈ গৈছে ঠিক আছে তো তেখেতে যি কয় তেখেতৰ খুচিমতে যি চলে তেনেকৈয়ে চলি থাকে ফেমিলিটো ঠিক আছে আৰু বহুতে ৱাইফে ক'ৰবাত ডিভোৰ্চ হ'ব লাগিব পৰিয়ালৰ সা সন্মান যাবগৈ ঠিক আছে সেইটো কথা ভাবিয়ে কি কৰে পুলিচ কমপ্লেইন নকৰে আৰু সেই সেক্সুৱেল ভায়োলেন্সবোৰ মনে মনে সহি থাকে Laws on marital rape ওপৰত কি law আছে section 375 of IPC this section lists 7 notions of consent if vitiated would constitute the offense of rape by a man however the provision contains a crucial exemption sexual intercourse or sexual acts by a man with his own wife the wife not being under 18 years of age is not rape ঠিক আছে ইয়াৰ এটা কথা দিছে এটা ক্ৰুচিয়েল এক্সাম্পশন দি থৈছে যেতিয়া তোমাৰ কি হ'ব মেন হাজবেণ্ড আৰু ৱাইফৰ মাজত সেক্সুৱেল ইণ্টাৰকোৰ্স হ'ব আৰু যদিহে ৱাইফ গৰাকীৰ বয়স 18 বছৰ তলত নহয় 18 ইয়াৰ্ছৰ যদি এবভ থাকে তেন্তে সেইটো ৰেপ বুলি কনসিডাৰ কৰা হ'ব মানে বিয়া পাতিলে হাজবেণ্ড আৰু ৱাইফ আছে আৰু ৱাইফ গৰাকী যদি বয়সটো 18 বছৰতকৈ তলৰ নহয় তেনেহ'লে সেইটো ৰেপ বুলি কনসিডাৰ কৰা নহ'ব বিয়া পতাৰ পিছত যদিও ৱাইফজনী বয়স 18 বছৰ তলত হয় তেতিয়া সেইটো ৰেপ বুলি কনসিডাৰ কৰা হ'ব মই বয়সটোৰ ওপৰতহে কৈছে এইটো ঠিক আছে আমি জানো 18 বছৰ বয়সটো কিহৰ কাৰণে দিছে কাৰণ চাইল্ড মেৰিজ এক্ট 2006 দিছিলে তাত ছোৱালীবিলাকৰ বিয়া পতাৰ বয়স 18 বছৰ বুলি ধাৰ্য কৰা হৈছিলে এটা সেইটো বচাবৰ কাৰণে আমাৰ কি আছিলে সেইকাৰণে কৈছে যে 18 বছৰ ওপৰ যেতিয়া হ'ব সেইটো যেতিয়া সেক্সুৱেল ইণ্টাৰকোৰ্স হ'ব হাজবেণ্ড আৰু ৱাইফৰ মাজত সেইটো ৰেপ বুলি ঘোষণা কৰা নহয় ঠিক আছে সেইটো IPC section 375 ত মেনশন কৰা আছে the marital rape exception is premised on broadly two assumptions consent in perpetuity this is the assumption that once married a woman gives her permanent consent এবাৰ বিয়া পতাৰ পিছত মহিলাগৰাকী কি দিছে permanent consent মানে she is ready to have sexual intercourse at any point of time তেনেকুৱা ধৰণৰ এটা assumption আমি দেখিবলৈ পোৱা গৈছে ঠিক আছে এবাৰ বিয়া হোৱাৰ পিছত a woman gives her permanent consent
which she cannot retake, যেটো তাই উভতাই ল'ব নোৱাৰে. This concept in the colonial era law is rooted in the idea that a woman is the property of the man who marries her. তো ইয়াৰ হেতুৱে কৈছে যেটো colonial law era এই তেতিয়া পাই এই আইডিয়াটো ইণ্ডিয়াৰ সমাজত আছে যে বিয়া পতাৰ পিছত মহিলাগৰাকী কি হৈ যায় তেওঁ হাজবেণ্ডৰ সম্পত্তি হৈ যায়. ঠিক আছে, এইবোৰ এনেকুৱা ধৰণৰ পাৰ্পিচুৱেটি আমাৰ সমাজত এতিয়াও আছে, এনেকুৱা ধৰণৰ বিশ্বাসবোৰ আমাৰ সমাজত আছে. Expectation of sex. This is the assumption that a woman is duty bound or is obligated to fulfill sexual responsibilities in a marriage. বিয়াত তেনেকুৱা কি বোলে sexual যিটো responsibility আছে সেইটো গিৰিয়েকক ফুলফিল কৰিব লাগিব. Since the aim of marriage is procreation, কাৰণ বিয়া পতাৰ মূল লক্ষ্য কি আছিলে তেওঁলোকৰ সন্তান হোৱা বা বংশটো আগবঢ়াই নিয়া, সেই উদ্দেশ্যেহে বিয়াখন পতা হৈছে. And since the husband has a reasonable expectation of sex in a marriage, the provision implies that a woman cannot deny it. যিহেতু হাজবেণ্ড যেনে কি আছে বিয়া পতাৰ পিছত তেওঁলোকৰ ৰিজনেবল এক্সপেক্টেশ্যন আছে যে তেখেতে ছেক্সুৱেল ইণ্টাৰকোৰ্চত যাব, নিজৰ বংশ বৃদ্ধি কৰিব, ঠিক আছে, বংশ আগবঢ়াই নিব. গতিকে তাত কি হয় ওমেনবিলাকে এইটো ডিনাই কৰিব নোৱাৰে. How did exception of marital rape find its way into the Indian Penal Code? ইণ্ডিয়ান পেনেল কোডত মেৰিটেল ৰেপটোৱে কেনেকৈ স্থান পালে? ইণ্ডিয়ান পেনেল কোড. The IPC was implemented in India during the British colonial rule in 1860. এতিয়া আমি জানো IPC ইণ্ডিয়ান পেনেল কোডটো কেতিয়া লোৱা হৈছিলে 1860 চনতে আনিছিলে. 1860 তেতিয়া আনিছিলে, ব্ৰিটিছ কলনিয়েল ৰুল টাইমতে আনিছিলে. ঠিক আছে, এতিয়া এই IPCখন নতুনকৈ নামাকৰণ কৰা হৈছে ভাৰতীয় ন্যায় সংহিতা 2000. ঠিক আছে, ভাৰতীয় ন্যায় সংহিতা হিচাপে এখন নামাকৰণ কৰা হৈছে. তাৰ যিবোৰ আমাৰ ব্ৰিটিছৰ কলনিয়েল ৰুল আছিলে, ল আছিলে, সেইবোৰ এতিয়া কি হৈছে বৰ্তমান যিখন ইণ্ডিয়ান ছ'চাইটি নিড আছে সেই সাপেক্ষে তাত কিছুমান প্ৰভিজন এড কৰা হৈছে. ঠিক আছে, গতিকে সেই বিষয়ে আমি ভালকৈ পঢ়িম ভাৰতীয় ন্যায় সংহিতাৰ ওপৰত. তো সেই IPCখন তেতিয়া কি আছিলে 1860 চনতে আনিছিলে. আণ্ডাৰ দ্য ফাৰ্ষ্ট ভাৰ্জন অফ দ্য ৰুলছ দ্য মেৰিটেল ৰেপ এক্সেপশ্যন ৱাজ এপ্লিকেবল টু ওমেন অভাৰ 10 years of এজ. ঠিক আছে, এই যে ক'লে যে বিয়া পতাৰ পিছত যদি ছোৱালীজনী 18 বছৰ ওপৰ হয় তেনেহ'লে এইটো ৰেপ হিচাপে গণ্য কৰা নহয়. এতিয়া 18 বছৰ কোৱাৰ আগতে প্ৰথমে 10 বছৰহে আছিলে. ঠিক আছিলে, তো সেই এজটো প্ৰথমে 10 বছৰ হৈছিলে. ইন 1940 দ্য এজ ৱাজ ৰেইজড টু 15. 1940 চনত সেই বছৰটো 10ৰ পৰা 15 বছৰ কৰিলে. ইন অক্টোবৰ 2017 দ্য সুপ্ৰিম কোৰ্ট ৰুল ডেট ছেক্সুৱেল ইণ্টাৰকোৰ্চ বাই এ মেন উইথ হিজ ৱাইফ, দ্য ৱাইফ নট বিং আণ্ডাৰ 18 years of এজ ইজ নট ৰেপ. 2017 চনতহে সুপ্ৰিম কোৰ্টে কি কৰিছিলে সেই বয়সটো 15 বছৰৰ পৰা 18 বছৰলৈ বঢ়াই দিছিলে. ঠিক আছিলে, তো সুপ্ৰিম কোৰ্টে ক'লে যে যদি বিয়া পতাৰ পিছত হাজবেণ্ড আৰু ৱাইফৰ মাজত ছেক্সুৱেল ইণ্টাৰকোৰ্চ হয় আৰু ৱাইফগৰাকী যদি 18 বছৰৰ ওপৰত হয় তেন্তে সেইটো ৰেপ বুলি কনচিডাৰ কৰা নহ'ব. সেইটো সুপ্ৰিম কোৰ্টে 2017 চনত ৰুল হেৰি দিছিলে, কি বুলি কয় জাজমেণ্ট দিছিলে. ডক্ট্ৰিন অফ কভাৰচাৰ. It is a colonial era convention that influenced the exceptional clause on marital rape. আৰু এতিয়া এই কুৱেশ্যনটো তেতিয়া আছে যিহেতু এখন কলনিয়েল এৰা টাইমতে লখন আহিছিলে বা IPCখন 1860তে আহিছিলে, সেইটো বৰ্তমান সময়ৰ যিখন ইণ্ডিয়ান ছ'চাইটি তাৰ লগত ৰিলেভেণ্ট হয়নে নহয়. এই যিটো মেৰিটেল ৰেপৰ এক্সেপশ্যন আছে বৰ্তমান সময়ত কণ্টেম্পৰেৰী ইণ্ডিয়ান ছ'চাইটিৰ লগত ৰিলেভেণ্ট হয়নে নহয় তাৰ ওপৰত কুৱেশ্যন ৰেইজ কৰিছে. ক্ৰিটিক্সে সেইটো কুৱেশ্যনটো ধৰিছে. According to the doctrine of coverture, a woman has no individual legal identity after marriage. The doctrine of coverture মতে এগৰাকী ওমেনৰ বিয়াৰ পিছত কোনো ধৰণৰ লিগেল আইডেণ্টিটি নাথাকে, ইণ্ডিভিজুৱেল লিগেল আইডেণ্টিটি নাথাকে বুলি কৈছে. তেওঁ কি হৈ যায় নিজৰ হাজবেণ্ডৰ পৈতৃক সম্পত্তি হৈ যায়. তো হাজবেণ্ডৰ যি মতে যেনেকৈ কয় তেনেকৈ চলিব লাগিব. তেনেকুৱা ধৰণৰ এটা মানসিকতা আমাৰ ছ'চাইটিত দেখিবলৈ পোৱা যায়. Views on marital rape by different institution. Law Commission of India stand. Law Commission এই বিষয়ে কি কয়? Law Commission of India while making its 172nd report of review of the rape laws, যিবোৰ ৰেপ ক্ৰাইমটোৰ ওপৰত যিখিনি ল আছে সেইবোৰ ৰিভিউ কৰোঁতে ল কমিশ্যন অফ ইণ্ডিয়া কি কৈছিলে ইট ডিড নট ৰেকমেণ্ড ক্ৰিমিনেলাইজেশ্যন অফ মেৰিটেল ৰেপ বাই এমেণ্ডিং দ্য এক্সেপশ্যন অফ ছেকশ্যন 375 অফ দি ইণ্ডিয়ান পেনেল কোড. সেই ল কমিশ্যন অফ ইণ্ডিয়াও কি কৰিলে মেৰিটেল ৰেপটো ক্ৰিমিনেলাইজ কৰিবৰ কাৰণে ৰেকমেণ্ড নকৰিলে. ৰেকমেণ্ডেশ্যন অফ JS Burma Committee, জাষ্টিছ বাৰ্মা কমিটিয়ে কি ক'লে ইন 2013 দ্য জাষ্টিছ বাৰ্মা কমিটি ফৰ্ম ইন দ্য আফটাৰমেথ অফ দি নিৰ্ভয়া গেং ৰেপ ইন দিল্লীত যিটো নিৰ্ভয়া হত্যাকাণ্ড হৈছিলে, ঠিক আছিলে, যিটো নিৰ্ভয়া গেং ৰেপ হৈছিলে দিল্লীত,
তাৰ ওপৰত কি কৈছিলে ওমেন ছেফটিৰ ওপৰত জাষ্টিছ বৰ্মা কমিটিখন বনাইছিলে 2013 চনত সেইখন কমিটিয়ে ৰেকমেণ্ড কৰিছিলে যে মেৰিটেল ৰেপটো এটা ক্ৰিমিনেল অফেন্স হিচাপে ঘোষণা কৰিব লাগে কিন্তু সেইটো এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই ঠিক আছে এটা আৰ্গুমেণ্টছ কি আছে ফৰ ক্ৰিমিনেলাইজিং marital rape consent and autonomy recognizing the marriage as not synonymous with permanent consent to sex emphasizing a woman's right to bodily autonomy and freedom from sexual violence তো ইয়াৰ এইটোৱে কৈছে যে বিয়া পাতিলে বোলে it doesn't matter যে বিয়া পাতিলে এইটো নুবুজায় যে সেই ওমেনগৰাকী এটা সেক্স কৰিবৰ কাৰণে পাৰ্মানেণ্ট কনসেন্ট দি পেলাই থৈ দিছে ঠিক আছে এই বিয়া পতাৰ পিছতো ওমেনৰ নিজৰ বডিটো লৈ পেলাই বডি অট'নমি লৈ পেলাই ৰাইট থাকিব লাগে অধিকাৰ থাকিব লাগে এণ্ড ফ্ৰীডম ফ্ৰম সেক্সুৱেল ভায়োলেন্স ঠিক আছে বিয়া পতাৰ পিছতো সেই মহিলাগৰাকী সেই ৱাইফৰ কি হ'ব লাগিব সেক্সুৱেল ইণ্টাৰকোৰ্চৰ কাৰণে তেখেতৰ কনসেন্ট থাকিব লাগিব এই কথাটো কৈছে এড্ৰেছিং জেণ্ডাৰ ইনইকুৱেলিটি এড্ৰেছিং হিষ্টৰিকেল পাৱাৰ ইম্বেলেঞ্চেছ উইথিন মেৰিজ ৱেৰ ওমেন ৱেৰ অফেন চাইলেঞ্চ এণ্ড মাৰ্জিনেলাইজ ঠিক আছে ওমেনবিলাকক মাৰ্জিনেলাইজ কৰিছিলে আৰু তেওঁলোকক এনেকুৱা ধৰণৰ জেণ্ডাৰ ইকুৱেলিটি প্ৰেক্টিছ কৰিছিলে আৰু বিয়া পতাৰ পিছত কোনোবা এজনী ওমেনে যিটো সেক্সুৱেল ভায়োলেন্স আছে মেৰিটেল ৰেপ আছে তাৰ ওপৰত কয় তেন্তে তেওঁলোকক চাইলেঞ্চ কৰি দিছিলে Closing legal loopholes, highlighting that the rape is a crime regardless of the relationship, ensuring equal protection under law. ইয়াৰ এইটোৱে কৈছে যে যিবোৰ লিগেল লুপহোল আছে সেইবোৰ আঁতৰাব লাগে আৰু ৰেপটো ক্ৰাইম হয় সি ৰিগাৰ্ডলেছ অফ এ ৰিলেশ্যনশ্বিপ ঠিক আছে বিয়া পতাৰ পিছতো যে ৰেপটো এটা ক্ৰাইম নহয় তেনেকুৱা ধৰণৰ কোনো কথা নাই প্ৰটেকশ্যন ফ্ৰম এবিউজ ৰেকগনাইজিং মেৰিটেল ৰেপ এ ফৰ্ম অফ ডমেষ্টিক ভায়োলেন্স ঠিক আছে তো মেৰিটেল ৰেপক আমি ডমেষ্টিক ভায়োলেন্সৰ আধাৰত ৰেকগনাইজ কৰিবৰ কাৰণে কৈছে অফাৰিং ভিক্টিম লিগেল এভিনিউজ ফৰ দ্য প্ৰটেকশ্যন আৰু ভিক্টিমবিলাকক লিগেলি প্ৰটেকশ্যন দিব লাগিব সাইকোলজিকেল এণ্ড ইম'চনেল ইম্পেক্ট একনলেজিং দ্য চিগনিফিকেণ্ট সাইকোলজিকেল ইম'চনেল ট্ৰমা ইনফ্লিক্টেড অন ভিক্টিমছ প্ৰমোটিং হেল্থি মেৰিটেল ৰিলেশ্যনশ্বিপ হাইলাইটিং হাউ ক্লিয়াৰ লছ প্ৰমোট হেল্থি ৰিলেশ্যনশ্বিপ বিল্ড অন মিউচুৱেল ৰেচপেক্ট ট্ৰাষ্ট এণ্ড কমিউনিকেশ্যন বিয়া পতাৰ পিছত যিটো ৰিলেশ্যন থাকিব হাজবেণ্ড আৰু ৱাইফৰ মাজত সেইটো মিউচুৱেল ৰেচপেক্টৰ থাকিব লাগিব ট্ৰাষ্টৰ থাকিব আৰু কমিউনিকেশ্যনৰ থাকিব লাগিব আনৱান্টেড প্ৰেগনেঞ্চি এণ্ড কোয়েশ্যন হাইলাইট দ্য লিংক বিটুইন মেৰিটেল ৰেপ এণ্ড আনৱান্টেড প্ৰেগনেঞ্চি ঠিক আছে তো মেৰিটেল ৰেপৰ পৰা কিহৰ হয় আনৱান্টেড প্ৰেগনেঞ্চি হয় ঠিক আছে তেওঁলোকৰ মাজত প্ৰপাৰ প্লেনিং নাথাকে ঠিক আছে আৰু তেওঁ সেই সময়ত সেই সেক্সুৱেল ইণ্টাৰকোৰ্চৰ সময়ত যদিও মহিলাগৰাকীৰ কনচেণ্ট নাথাকে আৰু সেই হাজবেণ্ডজনে কোনো ধৰণৰ প্ৰটেকশ্যনৰ সহায় নলয় ঠিক আছে গতিকে তেওঁলোকে আনৱান্টেড প্ৰেগনেঞ্চিৰ সন্মুখীন হ'বলগীয়া হয় ফাৰ্ডাৰ হাইলাইটিং দ্য ভায়োলেশ্যন অফ ৰিপ্ৰডাক্টিভ অট'নমি তো ৰিপ্ৰডাক্টিভ যিটো অট'নমি আছে সেইটো ভায়োলেশ্যন হোৱা দেখিবলৈ পোৱা যায় তেওঁলোকে ধুনীয়াকৈ ফেমিলি প্লেনিং কৰি পেলাই যেনে আগবাঢ়ে তেনে কথাটো বেলেগ কিন্তু সেই মেৰিটেল ৰিপৰ্টটো কোনো ধৰণৰ প্লেনিঙৰ কনচেপ্টেই নাই গতিকে তাত ৰিপ্ৰডাক্টিভ অট'নমি ভায়োলেট হোৱা দেখিবলৈ পোৱা যায় ইণ্টাৰনেশ্যনেল লিগেল ছেফগাৰ্ডছ হাইলাইটিং ইণ্ডিয়ানছ নন কমপ্লেইনছ উইথ দ্য ইণ্টাৰনেশ্যনেল হিউমেন ৰাইটছ কনভেনশ্যন ৰিকগনাইজিং মেৰিটেল ৰেপ এজ এ ভায়োলেশ্যন তো ইণ্টাৰনেশ্যনেল যিটো হিউমেন ৰাইটছ আছে সিহঁতে কি কৰিছে মেৰিটেল ৰেপটো এটা ভায়োলেশ্যন বুলি কৈছে হিউমেন ৰাইট ভায়োলেশ্যন বুলি ঘোষণা কৰিছে কিন্তু ইণ্ডিয়াই সেইটো এতিয়ালৈকে কমপ্লায়েন্স কৰা নাই তো ইণ্টাৰনেশ্যনেল যিটো লিগেল ষ্টেণ্ডাৰ্ড আছে সেইটো ইণ্ডিয়াই কি হ'ল মিট কৰিব পৰা নাই আৰ্গুমেণ্ট এগেইনষ্ট ক্ৰিমিনেলাইজেশ্যন অফ মেৰিটেল ৰেপ এটা কি আৰ্গুমেণ্ট এগেইনষ্টত কৈছে কালচাৰেল এণ্ড ৰিলিজিয়াছ কনচিডাৰেশ্যন এক্সপ্ৰেছিং ফিয়াৰ্ছ অফ ইণ্টাৰফাৰেঞ্চ উইথ এষ্টাব্লিছড কালচাৰেল এণ্ড ৰিলিজিয়াছ নৰ্মছ ডেট মে ভিউ ৱাইফছ এজ এ ছাবঅৰ্ডিনেট উইথিন মেৰিজ তো মেৰিজৰ পিছত কি হৈছে ৱাইফগৰাকী তাৰ গিৰিয়েকৰ অধীন হৈ যায় আৰু সেইটো আমাৰ ইণ্ডিয়া কালচাৰ ৰিলিজিয়াছ নৰ্মছত আছে অলৰেডি এষ্টাব্লিছ হৈ গৈছে ঠিক আছে ইণ্ডিয়ান ছ'চাইটিত সেই নৰ্মটো এষ্টাব্লিছ হৈ গৈছে গতিকে সেই নৰ্মছৰ এগেইনষ্টত যাবৰ কাৰণে কি হয় ভয় কৰে ডিফিকাল্টি অফ এনফৰ্চমেণ্ট পইণ্টিং টু দ্য চেলেঞ্জেছ অফ প্ৰভাইডিং নন কনচেনচুৱেল ছেক্স উইথিন এ মেৰিজ ঠিক আছে তো পাৰ্টিকুলাৰলি ৰিগাৰ্ডিং এভিডেন্স এণ্ড উইটনেছ টেষ্টিমনি এতিয়া এইটো এভিডেন্সৰ কথা আহি গ'ল এতিয়া এভিডেন্স লাগিব ক্ৰাইম যদি হয় ক্ৰাইমটো প্ৰমাণ কৰিবৰ কাৰণে এভিডেন্স লাগিব এতিয়া সেই যিটো হাজবেণ্ড আৰু ৱাইফৰ মাজত ছেক্সুৱেল ইণ্টাৰক'ৰ্চ হ'ল সেইটো কনচেনচুৱেলে হৈছে নে নন কনচেনচুৱেল হৈছে তাৰ ওপৰত এতিয়া এভিডেন্স পাবৰ কাৰণে খুবেই দিগদাৰ হৈ গৈছে ঠিক আছে গতিকে সেইটো কি হৈছে এনফৰ্চমেণ্টৰ কাৰণে অকণ ডিফিকাল্টি আহি গৈছে erosion of family values expressing concerns that criminalization could undermine traditional family structure and disrupt the sanctity of marriage তো মেৰিজৰ যিটো sanctity আছে পবিত্ৰ আছে সেই পবিত্ৰতাৰ নাইকিয়া হৈ যাব বুলি কৈছে আৰু কোনেও বিচৰা নাই যে বিয়া পতাৰ পিছত নিজৰ বোৱাৰীজনীয়ে সেই ল'ৰাটোৰ ওপৰত এনেকুৱা ধৰণৰ মেৰিটেল ৰেপৰ দৰে
হেৰি হওক কেছ এটা দিয়ক ঠিক আছে গতিকে ফেমিলি যিটো সা সন্মান আছে সেইটো নাইকিয়া হৈ যাব ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ ভয়বোৰ দেখিবলৈ পোৱা যায় তেনেকুৱা কনচাৰ্ণবোৰ দেখিবলৈ পোৱা যায় যিটো ফেমিলি ভেলুজ আছে সেইটো প্ৰতি থ্ৰেট আহি যাব ইৰোজন হ'বলৈ ধৰিব প্ৰিজাম্পশ্যন অফ ফল্ছ একুইজেশ্যন ঠিক আছে ৰেইজিং কনচাৰ্ণছ এবাউট পটেঞ্চিয়েল মিছইউজ অফ দ্য ল ফৰ মেলিচিয়াছ পাৰ্পজেছ লাইক ৰিভেঞ্চ অৰ গেইনিং এডভান্টেজ ইন লিগেল ডিছপিউট এতিয়া তোমাৰ কিছুমান ফল্ছ একুইজেশ্যনো দেখিবলৈ পোৱা যায় ঠিক আছে এতিয়া ছাপ'জ মেৰিটেল ৰেপটো কি কৰিলে এইটো ক্ৰিমিনেলাইজ কৰি দিলে এতিয়া যিহেতু তেওঁলোকৰ হাজবেণ্ড আৰু ৱাইফৰ মাজত যেতিয়া ছেক্সুৱেল ইণ্টাৰক'ৰ্চ হয় সেইটো কনচেনচুৱেল হিচাপত হৈছে নে নন কনচেনচুৱেল হৈছিলে তাৰ কোনো এভিডেঞ্চ নাই গতিকে হয়তো সেই যিগৰাকী ৱাইফ আছে তেনেকুৱা ধৰণৰ উদাহৰণ হিচাপে দিছে এই ল'টো মিছ ইউজো কৰিব পাৰে যিহেতু পাছদিনাখন গৈ পেলাই পুলিচত গৈ কমপ্লেইন কৰি দিয়ে যে মোৰ লগত এনেকুৱা মেৰিটেল ৰেপ কৰা হৈছে তেন্তে হাজবেণ্ডজনক গ্ৰেপ্তাৰ কৰা হ'ব ঠিক আছে গ্ৰেপ্তাৰ কৰা হাজবেণ্ডে তেতিয়া যিমানে কৈ নাথাকক কিয় যে আমাৰ মাজত কনচেনচুৱেল ছেক্স হৈছিলে কিন্তু তাৰ যিহেতু প্ৰমাণ নাই তো হাজবেণ্ডজনক জেলত যাবলগীয়া হ'ব পাৰে তো এনেকুৱা ধৰণৰ যিবোৰ ল আছে সেই লটো এতিয়া এভিডেঞ্চৰ অভাৱত মিছ ইউজ কৰা দেখিবলৈ পোৱা যাব ঠিক আছে ৰিভেঞ্চ লোৱাৰ এনেকুৱা ধৰণৰ কেছবোৰ দেখিবলৈ পোৱা গৈছে প্ৰাইভেচি এণ্ড ইণ্ট্ৰুশ্যন arguing that such laws could lead to excessive state intervention in the private sphere of married life তো মেৰিড লাইফত কি হৈছে সেইটো প্ৰাইভেচি ইণ্টাৰফাৰেঞ্চ হোৱা দেখিবলৈ পোৱা যায় বিয়া পৰা ওচৰত মতা মাইকীৰ মাজত যিটো সম্পৰ্ক আছে তাত বেলেগক সোমোৱাবলৈ দেখিবলৈ পোৱা যাব তেওঁলোকৰ মাজত যিটো প্ৰাইভেচি আছে চেংটিটি আছে সেইটো তোমাৰ কি হ'ব ইণ্টাৰফাৰেঞ্চ হোৱা দেখিবলৈ পোৱা যাব পটেঞ্চিয়েল ফৰ লিগেল এবিউজ voicing fears that the law might be misused in the contentious divorce or separation cases তো লটো কি হ'ব মিছইউজ হ'ব পাৰে তো ৱে ফৰৱাৰ্ডত এইখিনিয়ে কৈছে যে এতিয়া যিটো কনচেণ্ট আছে কনচেণ্টটো দিছেনে নাই ওমেনগৰাকীয়ে সেইটো আমি কি কৰিব লাগিব একদম ক্লিয়াৰিফাই কৰিব লাগিব ঠিক আছে এম্ফেচাইজিং ইনফৰ্ম এণ্ড ৰিভকেবল কনচেণ্ট ইৰেছপেক্টিভ অফ মেৰিটেল ষ্টেটাছ ঠিক আছে বিয়া পতা হওক বা নহওক কনচেণ্টটো দিছে নাই সেইটো ক্লিয়াৰিফাই কৰিব লাগিব ইম্প্ৰুভিং মেডিকেল কেয়াৰ এণ্ড ছাপৰ্ট এনশ্বৰিং এক্সেচিবিলিটি এণ্ড ভিক্টিম চেণ্ট্ৰিক মেডিকেল ছাৰ্ভিচেছ ইনক্লুডিং ফৰেঞ্চিক এভিডেঞ্চ কালেকশ্যন এণ্ড ট্ৰমা কাউন্সেলিং ফৰেঞ্চিক এভিডেঞ্চ কালেকশ্যন কৰিব লাগিব তাৰ গম পোৱা যাব যে এইটো কনচেনচুৱেল ছেক্স হয় নে নন কনচেনচুৱেল ছেক্স আছিলে তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই মেৰিটেল ৰেপক এইটো ধাৰ্য কৰা হ'ব এম্পাৱাৰিং ভিক্টিমছ providing accessible legal aid and support networks to encourage reporting and navigate legal system ঠিক আছে challenging over ownership paradigm eliminate the marital rape exception from the Indian Penal Code to dismantle the harmful assumption of a wife as a husband's property and promote respect and individual autonomy within marriage তো আজি এই টপিকত এইখিনি আছিলে আজি আমি ওমেনৰ যেটো টপিক আছিলে খতম কৰিলো পঢ়ি ঠিক আছে এইখিনি ইম্পৰ্টেণ্ট টপিক আছিলে নিউজত ইছ্যুজ আছিলে এইখিনি আমি পঢ়িলোঁ এটা ইয়াৰ ওপৰত যদি মেইনছত কুৱেশ্যন আহে আপোনালোকে সেইটো টেকেল কৰিব পাৰিব ঠিক আছে আজি ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ থেংক ইউ